সরকারৰ আগতিয়া অনুমতি অবিহনে যাব নোৱাৰিব পিকনিকত পিকনিকত হেৱন কৰিব নোৱাৰিব সিগারেট মদ্যপান কৰিব নোৱাৰিব নাও চলাব নোৱাৰিব সাইকেল চলাব নোৱাৰিব গতিকে এনে লাগিছে যেন এতিয়া পিকনিকত যোৱাতকৈ নুযোৱাই ভাল কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহি পৰিছে এই মুহূৰ্তত অসম চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে পিকনিক লৈ যিহেতু নতুন বছৰ সমাগত আৰু বহুতেই ভাবি আছে নতুন বছৰ উপলক্ষে পিকনিকত যাব